সেই কথাখিনি আকৌ নতুনকৈ একেধৰণৰ কথাবিলাক কৰ পৰা ওলাইছে মই বোধগম্য নহয় বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজত মই কংগ্ৰেছ কৰি আছো আলফাৰ সময়তো কংগ্ৰেছ কৰিছোঁ এই সময়খিনিত আমি সকলোৱে মিলি বিভিন্ন জাতি গোষ্ঠী উপজাতি মিলনেৰে মানুহৰ হাহাকাৰ লাগিছে কংগ্ৰেছ দলটো শক্তিশালী কৰাত আমি আত্মনিয়োগ কৰিব লাগিব তথাপি মই উমৰা হজলৈ অহাৰ সময়ত আমাৰ এটা নিয়ম যে 40 দিন অন্তত অলপ সংযত হৈ থাকিব লাগে মই এই সংযতৰ মাজেৰে অহাকালি 12টা বজাত যদি আপোনালোকৰ সাংবাদিক থাকে মোক আমাক হেৰিত পাব মোক আসাম হাউচত পাব গোটেই কথাখিনি মই খোলা কৰিম কিন্তু এই মুহূৰ্তত আপুনি বিষয়বাবৰ পৰা কোনো বিষয়বাবা AICCৰ পৰা বা ABCCৰ সদস্য পদ বা উপদলপতি বিধায়িনী দলৰ পদত্যাগ কৰাৰ কোনো কথা নাই মোৰ কথাখিনি এনেকুৱা যে এই কথাখিনি যিখিনি কৈছে একেটা কথাকে মই ৰিয়েকশ্যন দি থাকিলে ময়ো ভাবোঁ যে বহুবাৰ আমি শিকিছোঁ আমি অলপ আমাৰ অলপ পুৰণি হৈছোঁতো জ্যেষ্ঠ হৈছোঁ প্ৰত্যেকবাৰ এনেকৈ ক্লেৰিফিকেশ্যন দি থকাটো মানুহৰ মাজত এটা কনফিউজন ক্ৰিয়েট হ'ব মই দিয়া নাই সেই কথাখিনিতো আপোনালোকে সোধামতে মই মোৰ কথাটো হ'ল যে ছেইম কথাখিনি একেটা আপোনালোকে যদি চায় আমাৰ এক্সিকিউটিভৰ দিনা ওলাইছিল এই কথাখিনি সম্পূৰ্ণ একেধৰণেৰে জিতেন্দ্ৰ সিং মই ভূপেন বৰা আমি সকলোৱে আমাৰ কথাখিনি কৈছোঁ গতিকে সেই কথাখিনি আকৌ একেধৰণৰ কথাটো ক'ৰ পৰা ওলাইছে এই সময়খিনিত মই ধৰিব পৰা নাই মই কংগ্ৰেছ দলটো শক্তিশালী কৰাৰ ক্ষেত্ৰত আত্মনিয়োগ কৰিম মই আগতো কৈছোঁ এতিয়া মই উমৰা হজলৈ আহিছোঁ অহাৰ সময়তো মই বিভিন্ন ধৰণেৰে মোৰ কথাখিনি কংগ্ৰেছ দলৰ হৈ কৈছোঁ অহাকালি আপোনালোকে যিটোকে সোধে মই গোটেই কথাখিনি খোলা কৰিম খালি এটা কথা যে আমাৰ 40 দিন অলপ সংযত হৈ থাকিব লাগে উমৰা হজলৈ আহিলে তাৰ মাজতে মোক যিখিনি সোধে সেইখিনি কথা মই উত্তৰ দিম এই নিউজটো ঘপককৈ কিয় ওলাইছে মই অকণমান ধৰিব পৰা নাই কাৰোবাৰ উদ্দেশ্য থাকিব পাৰে নেকি এই সময়খিনি মই যদিও এনেধৰণৰ সন্দেহ কৰিব নাপায় তথাপি মই এনেকুৱা মনলৈ আহিম যোৱা 16 মে তাৰিখে আমাৰ কংগ্ৰেছ বিধায়িনী দলৰ উপদলপতি প্ৰাক্তন ভণ্টী চাংগুল সমষ্টিৰ মাননীয় বিধায়ক ৰকিবুল হুছেইন ডাঙৰীয়া সপৰিয়ালে উমৰা হজ কৰিবলৈ মক্কালৈ গৈছে আৰু হজৰ কাম সমাপ্ত কৰি আজি ডুবাইলৈ আহিছে ডুবাইৰ পৰা অহাকালি ইনশাল্লাহ দিল্লী আহি পাব আৰু হ'ব নাহিব আজি ইতিমধ্যে হঠাৎ কিছুমান সংবাদ মাধ্যমত দেখা পালোঁ যে AICCৰ সদস্য পদৰ পৰা ৱৰ্কিং কমিটিৰ পৰা বিভিন্ন ধৰণৰ আৰু পুৰুষে নামিলে পদত্যাগ কৰাব লগে ফোনযোগে মই কথা পাতিলোঁ তেওঁ কথাখিনি নাজানি তেওঁ আছে হজৰ কামত ব্যস্ত গতিকে ৰাজনীতি উদ্ধত থাকি তেওঁ হজৰ কামখিনি কৰি থকা অৱস্থাত তেওঁ নজনা কি আজি হঠাৎ সংবাদ মাধ্যমে ৰকিবুল হুছেইন ডাঙৰীয়া পদত্যাগ কৰাৰ কথা প্ৰচাৰ কৰি আমাৰ কংগ্ৰেছ কৰ্মীসকলৰ মনোবল নাইকিয়া কৰাৰ কাৰণে দুৰ্বল কৰাৰ কাৰণে কংগ্ৰেছ দলক নিশকটীয়া কৰাৰ কাৰণে এটা অপচেষ্টা কৰি আছে গতিকে এই অপচেষ্টাক আমি ভাল পোৱা নাই এই ধৰণৰ অপপ্ৰচাৰ কৰি এটা দলক ৰাষ্ট্ৰীয় দলক হেয় প্ৰতিপন্ন কৰিব নালাগে গতিকে মই অসমৰ জনসাধাৰণক অনুৰোধ জনাব বিচাৰিছোঁ যে ৰকিবুল হুছেইন ডাঙৰীয়া কংগ্ৰেছ কেনেকৈ শক্তিশালী কৰা যায় তাৰ ওপৰতে তেওঁ কাৰ্যব্যৱস্থা লৈ আছে তাৰ ওপৰত কাম কৰি আছে গতিকে কংগ্ৰেছটো শক্তিশালী কৰাৰ স্বাৰ্থত কাম কৰি থকা অৱস্থাত এনেদৰে অপজ আৰু মিছা বাতৰিয়ে আমাক ক্ষুণ্ণ কৰিছে গতিকে সাংবাদ মাধ্যমক আমি অনুৰোধ জনাইছোঁ যে মিছা বাতৰিবিলাকৰ ওপৰত তেওঁলোকে